Namaskar News 18 Assam North East ra etia batrir hoite studiot moi bhamohonto Guwahati Satgaonot baghor mukto bisor Satgaon Pragati Nagarot baghor akromonot ahoto hoise egoraki mohila mohila goraki akromon kori eghor probesh korise baghtue bortomanu ghortu bhitorote ase baghtu ei ghotonar loge loge bon bibhagok khobor dia hoise jodiu 2 ghonta polomkoi ghotonasthorit uposthit hoise bon bibhagor lok bortomanoloike baghtu tranquilize korar kono dhoroner byabostha grohon kora nai bon bibhage ar ifale baghor akromonot ahoto মহিলা গৰাকীক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত জনাঞ্চলত বাঘ খুলোৱা ঘটনাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সাতগৰ প্ৰগতি নগৰত আৰু গুৱাহাটী মহানগৰীত এনেদৰে বাঘৰ মুক্ত বিচৰণ কোনো নতুন কথা নহয় পূৰ্বেও সংঘটিত হৈছে এনে ধৰণৰ ঘটনা আৰু আজি পুনৰ গুৱাহাটী মহানগৰীৰ সাতগাঁও দেখা পোৱা গল বাঘৰ এই মুক্ত বিচৰণ সাতগৰ প্ৰগতি নগৰত বাঘৰ আক্ৰমণত আহত হৈছে এগৰাকী মহিলা আৰু মহিলা গৰাকীক আক্ৰমণ কৰাৰ পাছতে এঘৰত প্ৰৱেশ কৰিছে বাঘটো আৰু বৰ্তমানো ঘৰটোৰ ভিতৰতে আবদ্ধ হৈ আছে বাঘটো বন বিভাগৰ লোকক খবৰ দিয়া হৈছে উপস্থিত হৈছে কিন্তু এতিয়ালৈকে বাঘটো কাটেনকুলেজ কৰিব পৰা নাই বাঘটো সেই স্থানৰ পৰা উলিয়াই নিব পৰা নাই আৰু ঘটনাস্থলত উপস্থিত আছে আমাৰ সাংবাদিক দীক্ষিতা এই সন্দৰ্ভত আগবঢ়াইছো দীক্ষিতাৰ প্ৰতিবেদন অনুগৈত বাঘৰ আতংক আৰু এনে ধৰণে আসলতে মই বৰ্তমান উপস্থিত আছো প্ৰগতি নগৰত আৰু প্ৰগতি নগৰতে এক ভয়ংকৰ আসলতে দুৰ্ঘটনা বুলি কব লাগিব সংগত হৈছে কিছু সময় আগত কিয়নো বাঘৰ আক্ৰান্তত গুৰুতৰভাৱে আহত হৈছে এগৰাকী মহিলা সবিশেষ আমি জনাৰ চেষ্টা কৰিম এইফালৰ পৰা আহা বুলি কৈছে বাঘটো কোন বাঘ এটেক কৰা বুলি কৈছে তাৰপিছত ইয়াত আহিলে আহি ইয়াত বৰ্তমান আছে আৰু কিমানমান সময়ত আপোনালোকে গম পাইছে এনে 7:30 মানত গম পাইছোঁ তাৰপিছত মহিলাগৰাকী বৰ্তমান ক'ত আছে মহিলাগৰাকী বৰ্তমান মেডিকেলত থকা বুলি কৈছে ইমানখিনি ময়ো গম এনেকুৱা হয় আপোনালোকৰ এই অঞ্চলত ইয়াত মই গম নাপাওঁ নতুন আহিছোঁতো ইমান ভাৰতীয় আছে ইয়াত ভাৰতীয় বহুত আছে ভাৰতীয় ময়ে মাত্ৰ আছোঁ আৰু আগত আছে এনেধৰণে আপোনালোকে আতংকিত হৈ ভিতৰত প্ৰায় দুঘণ্টাৰ ওপৰত হ'ল স্থানীয় পুলিচ লগে লগে আহিছে তেখেতসকলে পৰিস্থিতি নিয়ন্ত্ৰণৰ কাৰণে চেষ্টা চলাই আছে কিন্তু ফরেস্ট বিভাগ বন বিভাগ এতিয়ালৈকে কিন্তু আহি পোৱা নাই আৰু শুনিবলৈ পোৱা মতে তেখেতসকলৰ হাতত ট্ৰেংকুলাইজাৰ নাই সেইকাৰণে তেখেতসকলে আহি ইয়াতে কোনো ব্যৱস্থা ল'ব পৰা নাই কিন্তু স্থানীয় মানুহখিনি বহুত ভয়ৰ মাজত আছে কাৰণ ইতিমধ্যে এগৰাকী মহিলাক আক্ৰমণ কৰিছে বাঘে ডক্টৰ তাইজুদ্দিন আহমেদৰ ঘৰত আৰু এতিয়া আমাৰ ললিত বৰৰ ঘৰত আবদ্ধ হৈ আছে বাঘটো যদি কিবা কাৰণত ওলাব পৰা হয় পৰিস্থিতি মহিলাগৰাকী ডক্টৰ তাইজুদ্দিন আহমেদৰ ঘৰত বুলি শুনিছোঁ ঠিক মানে ঘটনাটোৰ অলপমান পিছতে মই আহি পাইছোঁ আৰু তেতিয়াৰ পৰা ইয়াতে আছোঁ হয় হয় তাৰ পৰা ওলাই আহি ইয়াতে চিৰিৰ তলত সোমাইছে এই মুহূৰ্তৰ পৰ্যন্ত আবদ্ধ হৈ আছে বাঘটি আৰু মহানগৰীত এনে ঘটনা আচলতে প্ৰথম ঘটনা নহয় আগতেও যদি হাতী মানুহৰ সংঘাতৰ কথা সুধিছে এইবাৰ কিন্তু বাঘৰ সংঘাত আৰু এনেধৰণে মহিলাসকল এতিয়া সকলো আচলতে কণমানি মহিলা সকলো এতিয়া এনেধৰণে ভিতৰত আবদ্ধ হ'ব লগা হৈছে আৰু ভয়াৱহ ঘটনা পুৱাৰ ভাগতে আজি সংঘটিত হ'ল আৰু এনেধৰণে আচলতে এইডোখৰ স্থানত এনেধৰণে এতিয়া লোকে লোকাৰণ্য হৈ পৰিছে আৰু পুৱাৰ ভাগতে সকলোৱে এনেধৰণে আচলতে উপস্থিত হৈছিলে ইয়াত আৰু ছয় ঘৰ মানুহ অৰ্থাৎ সকলো এতিয়া এনেধৰণে ভিতৰত আবদ্ধ হৈ থাকিব লগা হৈছে আৰু পুনৰবাৰ মই আপোনালোকক বাহিৰৰ পৰিৱেশ দেখাব বিচাৰিম এফালে যদি ভিতৰৰ পৰিৱেশ এনে আনফালে আকৌ এনেধৰণে লোকে লোকাৰণ্য হৈ পৰিছে সকলো ওলাই আহিছে বাঘৰ আচলতে আতংক কৰিছে সকলোকে আৰু পুৱা যি ঘটনা সংঘটিত হ'ল সেই ঘটনাক লৈ এতিয়া চিন্তিত সকলো আৰু স্থানীয় ৰাইজ এনেধৰণে আচলতে বাহিৰত ভিৰ কৰিছেহি আৰু এই বিল্ডিংটোতে এই ফ্লেটটোতে আচলতে প্ৰায় দুঘণ্টা ধৰি আবদ্ধ হৈ আছে বাঘটো বাঘৰ আতংকত সকলো সোমাই আছে আৰু বাহিৰতো কিন্তু একেই পৰিৱেশ দেখা পোৱা গৈছে মুঠৰ ওপৰত এইডোখৰ স্থানত এতিয়া সকলো আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে আৰু যাকে লৈ এতিয়া চিন্তিত হৈ পৰিছে সাধাৰণ ৰাইজ